সকলকে সুপ্রভাত জানাই স্টুডিওত মই কবরি আৰু দিব ওলাইছো আজিৰ দিনটোৰ বাতৰি শিৰোনাম আৰু আজি নৱেম্বৰৰ 6 তাৰিখ কাতি মাহৰ আজি 20 তাৰিখ আৰু আজি শুকুৰবাৰ আৰু আজিৰ দিনটোৰ বাতৰি কাউটত কি কি গুৰুত্বপূৰ্ণ বাতৰি স্থান পাইছে আমি আপোনালোকক জনাম আৰু প্ৰথমে মই হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আৰু অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে ক্ষমতা দখলৰ দিশে বাইডেন বুলি ইয়াতে প্ৰকাশ পাইছে আৰু 6 প্ৰদেশত কানে কান মৰা প্ৰতিদ্বন্দ্বিতা আৰু ডেমক্ৰেট ৰিপাব্লিকান পাৰ্টিৰ ভোট গণনা বন্ধ কৰিবলৈ ট্ৰাম্পে জনোৱা আবেদন নাকচ কৰা হৈছে আৰু সৰ্বোচ্চ আদালতৰ শৰণাপন্ন হ'ব মহাপ্ৰতাপী ডনাল্ড ট্ৰাম্প যিহেতু মাৰ্কিন ৰাষ্ট্ৰপতিৰ নিৰ্বাচন চলি আছে আৰু এতিয়া তাৰ পিছতেও প্ৰকাশ পাইছে যে ক্ষমতা দখলৰ দিশে বাইডেন বুলি প্ৰকাশ পাইছে আৰু উৎকণ্ঠিত এতিয়া বিশ্ববাসী আৰু মাৰ্কিন ৰাষ্ট্ৰপতি নিৰ্বাচন মেজিক নম্বৰ 270ক লৈ দুই প্ৰাৰ্থীৰ এতিয়া টনা আজোৰা আন এক বাতৰিয়ে স্থান পাইছে নিৰ্বাচনৰ বাতৰিয়ে কিন্তু বিহাৰৰ নিৰ্বাচনৰ এক বাতৰিয়ে স্থান পাইছে আৰু এন ডি এক ক্ষমতালৈ অনাৰ আবেদন নৰেন্দ্ৰ মোদীৰ আৰু বিহাৰবাসীলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পত্ৰ আৰু নীতিশ কুমাৰৰ ঘোষণা যে এয়াই মোৰ শেষ নিৰ্বাচন আৰু কাক লৈ মিত্ৰযোগী আদিত্যনাথক আক্ৰমণ নীতিশ কুমাৰৰ আৰু বোম্বাই হাইকোৰ্ট অৰ্ণৱ গোস্বামীৰ অন্তৰ্বৰ্তী জামিন আবেদন নাকচ কৰিলে আৰু আজি পৰৱৰ্তী শুনানি আন এক বাতৰিলৈ আগবাঢ়িছো আৰু সমাধি ক্ষেত্ৰ দীঘলী পুখুৰী প্ৰতিমূৰ্তি স্থলত শ্ৰদ্ধাঞ্জলি আৰু নৱম মৃত্যুবাৰ্ষিকীত ৰাজ্যজুৰি গীতে মাতে সুধা কণ্ঠক জনতাৰ স্মৰণ আৰু সমাধি স্থলত আঁঠুলৈ শ্ৰদ্ধা যাচি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান ভূপেন্দাৰ আদৰ্শৰে আগুৱাই অসমীয়া জাতিয়ে বিশ্বজয় কৰিব লাগিব আৰু যিহেতু বৃহস্পতিবাৰ দিনটোত সুধাকণ্ঠ ভূপেন হাজৰিকাৰ নৱম মৃত্যুবাৰ্ষিকী তিথি আছিল আৰু তাৰ পিছতে এতিয়া ৰাজ্যজুৰি গীতে মাতে সুধাকণ্ঠক জনতাৰ স্মৰণ তেওঁক স্মৰণ কৰিছে জনতাই আন এক বাতৰি আগবাঢ়িছোঁ আৰু ট্ৰাম্পৰ মতে ভয়ংকৰ মহিলা কমলা হেৰিছৰ বিজয় কামনাৰে চেন্নাইত এতিয়া পূজা অৰ্চনা কৰা হৈছে আন এক চাঞ্চল্যৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে বৰপেটা ৰোডৰ এক বাতৰিয়ে স্থান পাইছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত নিৰুদ্দিষ্ট কন্যা শিশুৰ ৰক্তাক্ত মৃতদেহ উদ্ধাৰ হৈছে প্ৰতিবেশীৰ কোঠাত উদ্ধাৰ হৈছে আৰু দেহৰ কেইবা স্থানতো আঘাতৰ চিন আছে আৰু পলাতক অভিযুক্ত বিট্টু বৰ্মনৰ পৰিয়াল আৰু ৰহস্যৰ আৱৰ্তন এতিয়া সমগ্ৰ ঘটনা আৰু বৰপেটা ৰোডৰ এই চাঞ্চল্যৰ লোমহৰ্ষক হত্যাকাণ্ড এটাই স্থান পাইছে আৰু নিৰ্দিষ্ট কইনা এগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে প্ৰতিবেশীৰ কোঠাত উদ্ধাৰ হৈছে আৰু বৰ্তমান সেই পৰিয়ালটো অভিযুক্ত বিট্টু বৰ্মনৰ পৰিয়ালটো এতিয়া পলাতক অৱস্থাত আছে আৰু নিষ্কৰ্মা মন্ত্ৰী অতুল বৰাৰ ব্যৰ্থতাৰ ন ন তথ্য পোহৰলৈ আহিছে বুলি প্ৰকাশ পাইছে কাৰণ ছয়গাঁৱৰ বামুণীগাঁৱৰ কৃষি উৎকৰ্ষ সাধন কেন্দ্ৰৰো এতিয়া চৰম দুৰ্দশা আৰু বিধ্বস্ত 5 কোটি টকীয়া অভিলাষী প্ৰকল্প যত্নৰ অভাৱত এতিয়া জংঘলে আৱৰি ধৰিছে উদ্যান আনফালে গাঁৱৰ মানুহে পিঁয়াজ নাখায় 2-3 দিন গৃহিণীয়ে কান্দিব পিঁয়াজক লৈ ৰঞ্জিত দাস প্ৰশান্ত ফুকনৰ টুলুঙা মন্তব্যৰ এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ডিব্ৰুগড় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল যোগান মন্ত্ৰী বিধায়ক ফুকনৰ প্ৰতিকৃতি দাহ কৰা হৈছে প্ৰশান্ত ফুকনৰ প্ৰতিকৃতি দাহ কৰা হৈছে ডিব্ৰুগড়ৰ কথায়া আনফালে শিলচৰত বদৰুদ্দিন বৰাকত বিৰোধী মহাজোঁটে দখল কৰিব 12খনকৈ আসন আৰু মাদ্ৰাছা বিজেপি চৰকাৰে বন্ধ কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে আৰু পাঠশালাত জিতেন্দ্ৰ সিঙৰ তাৎপৰ্যপূৰ্ণ মন্তব্য যে বিজেপি চৰকাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ নে হিমন্ত থুখৰ হৈয়ে আছে বুলি প্ৰকাশ পাইছে আৰু সুধাকণ্ঠৰ সমাধি চিলাৰায় প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি কংগ্ৰেছৰ পৰ্যবেক্ষকৰ আৰু নামনিৰ 6 জিলা সমিতিৰো মাণ্ডলিক সভা আৰু কেন্দ্ৰৰ ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত এন আৰ চিত অন্তৰ্ভুক্ত বাংলা সীমান্তৰ 20% লোকৰ নাম হ'ব পুনৰীক্ষণ কৰা হ'ব আৰু আন অঞ্চলৰ 10% ব্যক্তিৰ ক্ষেত্ৰতো কৰা হ'ব পুনৰীক্ষণ আৰু কয়লাৰ ট্ৰাক জব্দৰ পিছতে এতিয়া অঘটন কয়লা মাফিয়া কুলদীপক ঘৰত অবৈধ ব্যৱসায়ী দীপক ৰাভাৰ ৰহস্যজনক মৃত্যু আৰু এইবাৰ হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰি কাকতখন নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে যে আগ্ৰাসী আজমল আৰু মিত্ৰতাৰ চলেৰে কংগ্ৰেছৰ সমষ্টি দখলৰ অভিয়ন্তী ইউ ডি এফৰ আৰু নিৰ্বাচনত 40ৰ পৰা 42টা সমষ্টি বিচাৰিব বদৰুদ্দিন আজমলে আৰু 2006ৰ পৰা বিগত বিধানসভা নিৰ্বাচনসমূহত ইউ ডি এফে দখল কৰা 28টা সমষ্টিৰ লগতে দ্বিতীয় স্থানত থকা 12টা সমষ্টিও বিচৰাৰ অংক আৰু সমষ্টি এৰা ধৰাৰ বিনিময়ত মানকাছৰ আৰু অভয়াপুৰি উত্তৰ কৰিব দাবী আৰু পাঠশালাৰ দলীয় বৈঠকত এ আই ইউ ডি এফৰ মিত্ৰতাৰ বিৰোধিতা কৰিছে কংগ্ৰেছ নেতাই
আর নবম মৃত্যুবার্ষিকী সুধাকণ্ঠক রাজ্যজুড়ি গীতে মাতে স্মরণ আর ভূপেন্দ্র সংগীতের মুখরিত লুইটর দুয়োপার আর সমাধিস্থলীত মুখ্যমন্ত্রী সহ গুণমুগ্ধর শ্রদ্ধাঞ্জলি। আর আলোকচিত্র এখন আছে দীঘলীপুখুরী পাৰৰ দৃশ্যয়া। দীঘলীপুখুরী পাৰত আসুর সশ্রদ্ধ স্মরণ আর সুধাকণ্ঠলৈ শ্রদ্ধাঞ্জলি আসু নেতৃত্বর এই আলোকচিত্র আছে। আর চারি প্রদেশের ফলাফলক এটা উৎকণ্ঠিত আমেরিকা। মেজিক নম্বরের নিচেই কাষত আছে বাইডেন আর উলমি রয়েছে ট্রাম্পর ভাগ্য। আর 71 নিযুত ভোটে বাইডেনের অভিলেখ আর ডেমোক্রেটর অগ্রগতিত ক্ষুব্ধ হয়ে পড়েছে ট্রাম্প। ডোনাল্ড ট্রাম্পর সমর্থকৰ ভোট গণনাত এতিয়া বাধাৰ সৃষ্টি হৈছে। আৰু কেশন লঞ্চিঙেৰে নিৰ্মিত ঘাইখুটাৰ শুভাৰম্ভ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু 2023ৰ আগষ্টত সম্পূৰ্ণ হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং। আৰু 8.3 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখনৰ নিৰ্মাণত ব্যয় হ'ব 2600 কোটি টকা। আর জিতেন্দ্র সিংর দরে মানুষ আহে আর যায় বলে মন্তব্য করেছে ডক্টর হিমন্ত বিশ্ব শর্মায়। আর সিপাই সিপাই মোগলক সুমালে কংগ্রেসে বলেও মন্তব্য করে ডক্টর হিমন্ত বিশ্ব শর্মায়। আগবাড়ি আন এক বাতর মাজলেক দরঙত সত্র মহাসভার বিস্ফোরক অভিযোগ। সংগ্রহালয়ত মিশনারির ঘাটি নাম ফলকত মসিলে লিপি। আর শনিবার দেওবারে সঞ্চালকে পাতে মিশনারির সভা। আর 14 দিনের ন্যায়িক জিম্মালয় প্রেরণ করা হয়েছে অর্ণব গোস্বামীক। আর এটা দেশজুড়ি অব্যাহত আছে প্রতিবাদ। আর গ্রেপ্তার তথ্য বিচারি রায়গড় আরক্ষীলৈ মানব অধিকার আয়োগের জাননী। আর এবার হাতত তুলি লৈছো আমার বাতৰি কাকতখন। আর আমার বাতৰি কাকতখনত এখন আলোকচিত্র আছে। আদালতলৈ যোৱাৰ পথত পুলিশ ভেনত অর্ণব গোস্বামী বৃহস্পতিবার দৃশ্যয়া। এখন আলোকচিত্রে স্থান পাইছে আমাৰ বাতৰি কাকতখনত। তার সমান্তরালকৈ আছে যে অর্ণবর জামিন নহল আর আজি পুনের শুনানি উচ্চ ন্যায়ালয়ত। আর অর্ণবর সমর্থনত গুৱাহাটীত বিক্ষোভ প্রতিবাদ সাব্যস্ত করা হয়েছে অর্ণব গোস্বামী গ্রেপ্তারক লৈ। আর গুৱাহাটীর দৃশ্যয়া আন এক বাতৰিলৈ আছে আগবাড়ি। পুত্র হয়ে আহিছো তরুণ গগৈ কাষত সর্বানন্দ সোণোৱাল, যেহেতু প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ আছে জে এম চি এইচত চিকিৎসাধীন হয়ে আছে। আর তারপিছতে তেখেতৰ স্বাস্থ্যৰ বুজ লবলৈ উপস্থিত হৈছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। আন এক বাতৰিলৈ আছে ইয়াতে প্রকাশ পাইছে যে মোগল খেদিবলৈ আৰু 5 বছৰ লাগে বিজেপিক বুলি প্রকাশ পাইছে। আর কোভিড পরীক্ষার নামত স্কুলে এটা বিপজ্জনক বিসঙ্গতি। আর জে ই কাণ্ড ভাৰাতীয় পরীক্ষার্থীর সন্ধান নাই বুলি প্রকাশ পাইছে। আর হোয়াইট হাউসের দিকে বাইডেন আর ট্রাম্পর এটা বিদ্রোহ। আন এক খুব গুরুত্বপূর্ণ মন্তব্য স্থান পাইছে আমার বাতৰি কাকতখনত। ভরির পর মূরলৈকে টকা খায় হাজেলা পলাল বলে মন্তব্য করেছিল হিমন্ত বিশ্ব শর্মায়। আর সেই গুরুত্বপূর্ণ মন্তব্যটি স্থান পাইছে আমার বাতৰি কাকতখনত। আর ভূপেন হাজরিকা বিহীন 9টা বছর শদিয়ার ধুবুরীলৈ সুধাকণ্ঠক স্মরণ রাজ্যবাসীর। আর জেলত থাকি দুদিনতে আমনি লাগিল দীবন ডেকার বলে প্রকাশ পাইছে। আর মুন্না জিয়াই আছে এই মন্তব্য পরেশ বড়ো, যেহেতু কালি বাতৰি কাকততো এটা বাতৰিয়ে শিৰোনাম দখল কৰিছিলে যে কত গল পরেশ বৰুৱাৰ ভতিজাক। আৰু তাৰ পিছতে এটা বাতৰিয়ে স্থান পাইছে যে মুন্না জিয়াই আছে বুলি মন্তব্য কৰিছে পরেশ বৰুৱাই। আৰু গাঁৱৰ মানুহে পিয়াজ নাখায় পুৰণি কথা পাহৰি প্ৰশান্ত ফুকনৰ নতুন ভাষ্য। এক নতুন ভাষ্য প্ৰকাশ কৰিছে প্ৰশান্ত ফুকনে যে গাঁৱৰ মানুহে পিয়াজ নাখায় বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে। আর এবার হাতত তুলি লৈছো দৈনিক বাতৰি কাকতখন। আর দৈনিক বাতৰি কাকতখনতো আলোকচিত্র আছে, দুখন আলোকচিত্র স্থান পাইছে সুধাকণ্ঠক স্মরণ আর দীঘলীপুখুরী পাৰত আসুর উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্য সহ অন্যান্য সকল। আনখন ছবি জালুকবাড়ী সমাধি ক্ষেত্র মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। আর দুখন আলোকচিত্র আছে। আর সুধাকণ্ঠর স্মৃতিরে এটা সিক্ত রাজ্যর চৌদিক। মৃত্যুবার্ষিকীত রাজ্যজুড়ি শ্রদ্ধাঞ্জলি আর সহস্র বন্ধুরে আলোকিত দীঘলীপুখুরী। আনফালে হোয়াইট হাউসের দিকে বাইডেন আর মার্কিন রাষ্ট্রপতি নির্বাচনের বাতরেও স্থান পাইছে। লগতে যেহেতু জামিন নাকচ করা হয়েছে অর্ণব গোস্বামীর সেই বাতরেও স্থান পাইছে। অন্তর্বর্তী সকাহ নাপালে অর্ণব গোস্বামী আর আজিহে যাবতীয় নির্দেশ দিব উচ্চ ন্যায়ালয়ে। আর কোভিড হাউফ রোগীর বিপদর আশঙ্কা এক গুরুত্বপূর্ণ বাতরে স্থান পাইছে, কারণ গুয়াহাটী এটা দ্রুতগতিত অবনমিত হয়েছে বায়ুর মান। আর তার পিছতে কোভিড আর হাউফ রোগীর বিপদর আশঙ্কা করা হয়েছে আর এই ভয়ঙ্কর ভয়ানক তথ্য স্থান পাইছে। আর অজাপর পতাকা আর নীলা লুঙি একেই বলে এক মন্তব্য আগবাইছে হিমন্ত বিশ্ব শর্মায়। আর 2023 চনের ভিতর সম্পূর্ণ হব গুয়াহাটী উত্তর গুয়াহাটী সংযোগী দলংখন সম্পূর্ণ হব। আর এন আর সি
এক বাতৰি স্থান পাইছে এনআরসি আৰু জট দুক হাজেলাৰ বুলি প্ৰকাশ পাইছে আৰু বিষয় আৰু কুৎসা ৰতনাত ব্যস্ত এতিয়া ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু পশ্চিমবংগৰ নিৰ্বাচনৰ বাবে হিন্দু বাংলাদেশীক নাগৰিকত্বৰ তৎপৰতা সোণোৱালৰ কাৰ্যকালত জনজাতিকৰণ আৰু ছয় নম্বৰ দফা কাৰ্যকৰীকৰণৰ আশা নাই বুলিও প্ৰকাশ পাইছে আৰু গোৱালপাৰাত অগপৰ ধৰ্মীয় সংখ্যালঘু সন্মিলন কংগ্ৰেছৰ পৃষ্ঠপোষকতাতে নতুন নতুন দলৰ জন্ম হৈছে বুলি মন্তব্য কৰিছে অতুল বৰাই আৰু ইবাহাত তুলি লৈছো অসমীয়া খবৰ বাতৰি কাকতখন আৰু অসমীয়া খবৰ বাতৰি কাকতখনতো শিৰোনাম দখল কৰিছে যিহেতু নৱম মৃত্যুবাৰ্ষিকীত আছিল বৃহস্পতিবাৰে সুধাকণ্ঠ ভূপেন হাজৰিকাৰ আৰু সেই বাতৰিয়ে স্থান পাইছে ৰাজ্যজুৰি ভাৰতৰত্ন ভূপেন হাজৰিকাক স্মৰণ কৰা হৈছে সেই বাতৰিয়ে স্থান পাইছে আলোকচিত্ৰ এখন আছে দীঘলী পুখুৰী পাৰ আলোকচিত্ৰ আছে সমাধি ক্ষেত্ৰৰ আলোকচিত্ৰ এখনে স্থান পাইছে আৰু তাৰ সমান্তৰালকৈ আন এক বাতৰিলৈ আগবাঢ়িছোঁ যে বছৰি স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ হিচাপ দিব লাগিব অ' চি এছ আই আই এ এছ আই এছ আই পি এছ এছ চি এছ এ পি এছ বিষয়াৰ পাছত অসম আৰক্ষীৰ পৰিদৰ্শক উপ পৰিদৰ্শকক নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে এতিয়া কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু যি সকাহ নিদিলে বম্বে উচ্চ ন্যায়ালয় আৰু 14 দিনৰ ন্যায়িক জিম্মালৈ অৰ্ণৱ গোস্বামীক পঠোৱা হৈছে এই বাতৰিয়ে স্থান পাইছে আৰু দুই পক্ষৰ মতামত লৈ আজি পুনৰ শুনানি গ্ৰহণ কৰা হ'ব আৰু বৃদ্ধি হ'ল কাজিৰঙাৰ সীমা নতুনকৈ সংযোজন হ'ল 742 বিঘা ভূমি আৰু আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পাইছে এক হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য স্থান পাইছে যে মূৰৰ পৰা ভৰিলৈকে টকা খালে প্ৰতীক হাজেলাই আৰু এই মন্তব্য আগবঢ়াইছিল হিমন্ত বিশ্ব শৰ্মাই আৰু হাজেলাই এন আৰ চিত সোমোৱালে মোগল বুলিও মন্তব্য কৰিছে আৰু মোগলক খেদিবলৈ আৰু 5 বছৰ সময় বিচাৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু বৰপেটা ধুবুৰীত নিজৰ নাম নিজেই সোমোৱালে বহু লোকে আৰু চোৰক পুলিচ সজাই থৈ গ'ল প্ৰতীক হাজেলাই বুলিও মন্তব্য কৰিছে আৰু উচ্চতম ন্যায়ালয়ৰ অনুমতি পালে পুনৰীক্ষণ কৰিব এন আৰ চি আৰু নীলা লুঙিৰ সৈতে এ জে পিৰ পতাকাক তুলনা কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আন এক বাতৰি আছে বিজেপিৰ মুখপাত্ৰ অৰ্ণৱ গোস্বামীক উদ্ধাৰ অৰ্ণৱ গোস্বামীৰ উদ্ধাৰত নামিছে অমিত শ্বাহ বুলি মন্তব্য কৰিছে জিতেন্দ্ৰ সিঙে আৰু পাঠশালাত কংগ্ৰেছ তত্বাৱধায়কৰ উপস্থিতিত 6খন জিলাৰ প্ৰতিনিধি সভা আৰু বি টি চিত জাতি ধৰ্মৰ নামত ৰাজনীতি কৰি লাভ নাই আৰু বিজেপিক এই কটাক্ষ মন্তব্য আগবঢ়াইছে হাগ্ৰামা মহিলাৰীয়ে আৰু গোৱালপাৰাত বিশাল ধৰ্মীয় সংখ্যালঘুৰ সভাৰে কংগ্ৰেছ এ আই ডি এফৰ ভেটিত জোকাৰণী অগপৰ এখন আলোকচিত্ৰ আছে আৰু কংগ্ৰেছৰ ঔৰসত নতুন আঞ্চলিক দল বুলি মন্তব্য আগবঢ়াইছে অতুল বৰাই আৰু এক তৃতীয়াংশ ইছলাম ধৰ্মীয় লোকক বাদ দি অসমৰ সমাজ শক্তিশালী কৰাটো অসম্ভৱ বুলি মন্তব্য আগবঢ়াইছে কেশৱ মহন্তই আৰু মিজোৰামে বেদখল কৰিলে অসমৰ 1.5 কিলোমিটাৰ ভূমি আৰু এই বাতৰিয়ে স্থান পাইছে লগতে নিৰাপত্তাৰক্ষীৰ আৱেষ্টনীত মৰাপাত কল ব্যৱসায়ীয়ে যোগান ধৰা নাই মৰাপাত আৰু শিলঘাট মৰাপাত কলক প্ৰাণ দিবলৈ মুখ্যমন্ত্ৰীৰ সৈতে মন্ত্ৰী কেশৱৰ মন্ত্ৰণা বুলি ইয়াতে প্ৰকাশ পাইছে আন এক বাতৰিলৈ আগবাঢ়িছোঁ জুবিন গাৰ্গৰ এক বাতৰিয়ে স্থান পাইছে যে অসমত বাংলাদেশীৰ উৎপাতত মানুহ থাকিব নোৱাৰা অৱস্থা তাতে আকৌ মিয়া মিউজিয়াম কিয় লাগে বুলি এক মন্তব্য আগবঢ়াইছে এক প্ৰশ্ন উত্থাপন কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে কাৰণ অসমৰ এতিয়া বাংলাদেশীৰ উৎপাতত মানুহ থাকিব নোৱাৰা অৱস্থাৰ তাতে আকৌ মিয়া মিউজিয়াম কিয় লাগে বুলি এক প্ৰশ্ন উত্থাপন কৰিছে হাৰ্ট থ্ৰপ জুবিন গাৰ্গে আৰু ইবাহাতত তুলি লৈছোঁ দৈনিক জনমভূমি বাতৰি কাকতখন আৰু দৈনিক জনমভূমি বাতৰি কাকতখনতো শিৰোনাম দখল কৰিছে অৰ্ণৱ গোস্বামীক 14 দিনৰ ন্যায়িক জিম্মালৈ যিহেতু প্ৰেৰণ কৰা হৈছে আৰু আজি পুনৰ শুনানি আছে এই বাতৰিয়ে স্থান পাইছে লগতে সোধাকণ্ঠক ৰাজ্যজুৰি সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক যিহেতু তেওঁৰ নৱম মৃত্যুবাৰ্ষিকীত স্মৰণ কৰা হৈছিলে তেওঁৰ পন্থী প্ৰজ্বলন কৰা হৈছিলে আৰু সেই বাতৰিয়ে স্থান পাইছে আলোকচিত্ৰখন আছে সুন্দৰ আৰু হোৱাইট হাউচ দখলৰ দিশে ভিডেন বুলি প্ৰকাশ পাইছে আৰু দৈনিক জনমভূমি বাতৰি কাকতখনত আৰু ছেপ্টেম্বৰ মাহত 1.2% পৰা অক্টোবৰ মাহত 3% বৃদ্ধি আৰু দ্ৰুতগতিত এতিয়া বাঢ়িছে নিবনুৱা সমস্যা আৰু এই ভয়ংকৰ তথ্য স্থান পাইছে দৈনিক জনমভূমি বাতৰি কাকতখনত কাৰণ ছেপ্টেম্বৰ মাহত আছিল 1.2% আছিল আৰু বৰ্তমান অক্টোবৰ মাহত 3% বৃদ্ধি পাইছে নিবনুৱা আৰু যিহেতু অতুল বৰাৰ এক মন্তব্য স্থান পাইছে যে কংগ্ৰেছৰ ঔৰসতে ছদ্মবেশীৰ ওপৰত নতুন নতুন দল ৰাজনৈতিক দল জন্ম হৈছে বুলি যি মন্তব্য আগবঢ়াইছে অতুল বৰাই সেই মন্তব্যই স্থান পাইছে আৰু ইবাহাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখন আৰু দৈনিক অগ্ৰদূত বাতৰি কাকতখনতো এতিয়া স্থান পাইছে যে সংঘৰ্ষ সৃষ্টিৰ শংকাত এতিয়া আমেৰিকা
অব্যাহত ট্রাম্পর ভাবুকি হুঙ্কার আর ভোট গণনা বন্ধ করক, বিভিন্ন শহরত রাষ্ট্রপতির সমর্থকর উদ্ভণ্ডালি আর ফুটর অঙ্কত অভিলেখ সৃষ্টি করে জয়ের দিকে অগ্রসর এটা বাইডেন। আর প্রতীক হাজেলায় মূরর পৰা ভরিলৈকে টকা খাই রাতে অসম এরি গল বলে মন্তব্য করেছে ডক্টর হিমন্ত বিশ্ব শর্মায়। আর নির্বাচনের পাছলে পিছুয়ালে এনআরসি আর তত্ত্বাবধায়ক জিতেন্দ্র সিংক প্রদেশ কংগ্রেসে নিদিয়ে সঠিক তথ্য। আর আলোকচিত্রখন আছে সুধাকণ্ঠ ডক্টর ভূপেন হাজরিকালয় শ্রদ্ধা নিবেদন, মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালর মহানগরীর দৃশ্য, সমাধি ক্ষেত্রের দৃশ্য এয়া বৃহস্পতিবার। আর বোম্বে উচ্চ ন্যায়ালয়ের অন্তর্বর্তীকালীন সকাহ নাপালে অর্ণব গোস্বামী, আর আজি পুনের শুনানি আছে। আর অতুল বরার মন্তব্যটি স্থান পাইছে কংগ্রেসের উরখত ছদ্মবেশীর উপর নতুন নতুন রাজনৈতিক দল জন্ম হয়েছে বলে এই মন্তব্যটি স্থান পাইছে। আন এক বাতরি আছে যে মই বহু কথা জানো বি সাংবাদিক কংগ্রেসী খকিয়নি দি কলে জিতেন্দ্র সিংয়ে, আর নিজে শক্তিশালী নহলে মিত্রতায় কি করব বলে প্রশ্ন তত্ত্বাবধায়কর। আর ধারাবাহিক দ্বিতীয় দিনলৈ করোনার মৃত্যুর সংখ্যা শূন্য রাজ্যত, আর রাজ্যত সুস্থ হওয়ার হার বৃদ্ধি 95.86%। আর এটা ইতিবাচক বাতরিয়ে স্থান পাইছে, কারণ দুটা দিনত করোনাত আক্রান্ত হয়ে এগারী রোগীও মৃত্যু হওয়া নাই। আর এই ইতিবাচক বাতরিটি স্থান পাইছে, আর সুস্থ হওয়ার হারও বাড়িছে 95.86% বৃদ্ধি পাইছে সুস্থতার হার। আর পরিষদ দখল করিয়ে ভূমি পট্টা প্রদানের প্রতিশ্রুতি বিপিএফ মুরব্বীর, ইউপিপিএলর সমান প্রতিশ্রুতি প্রধানমন্ত্রীও দিব পৰা নাই বলে মন্তব্য আগবাইছে হাগ্রামা মহিলারে। আর আজির পরে পিঁয়াজ পাব 50 টাকাত, আর এই মন্তব্য ফণীভূষণ চৌধুরী। আর এইবার হাতত তুলি লৈছো দা আসাম ট্রিবিউন, আর ইয়াতে প্রকাশ পাইছে এখন আলোকচিত্র আছে, আর প্রকাশ পাইছে যে স্টেট পেস্ট ট্রিবিউটু ভূপেন হাজরিকা আর ট্রাম্প বিডেন ইন নেক এন্ড নেক কনটেস্ট। আৰু এয়া আছিল ৰাজ্য কেইখন আগশাৰীৰ বাতৰি কাকত। কি বাতৰি কাকতত কি কি গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পালে আমি আপোনালোকক জনালোঁ। কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবৰীয়ে বিদায় লৈছোঁ। ধন্যবাদ।